হাই ফ্ৰেণ্ডছ কি খবৰে আপোনালোকৰ আশা কৰিছোঁ আপোনালোকৰ সকলোৰে ভাল আৰু আজিৰ পৰা একেবাৰে নৰ্মেল লাইফত আহি গ'লোঁ আমি তো তাৰ কাৰণে আজিৰ ভিডিঅ'টো মানে পাকঘৰৰ পৰাই ষ্টাৰ্ট কৰিছোঁ আৰু মই যিহেতুকে মাংস চাংস নাখাওঁ মানে কালি দিছে আৰু বৰমাহঁতৰ খাব আৰু মাহঁতে মোৰ এইবিলাকৰ লগত ইমান সেই নাই দেউতা আৰু মোৰ কাৰণে ধুনীয়া কমফৰ্ট মানে একদম শান্তি লাগি যোৱা খানা বনাম চিম্পলেই আৰু দেখুৱাই বুলি ক'লে আপোনালোকেতো জানেই তাত থাকিব দালি আলু ফ্ৰাই আৰু বিলাহীৰ চাটনি বনাম এয়াই আৰু মানে গাই দালিখিনি কুকাৰতে বহাই দিলোঁ কুকাৰত দালি এনেই মই নৰ্মেলি নাখাওঁ বাৰু আজি বনাব লগা হ'ল আৰু লগতে এয়া বিলাহী দুটা দেখা পাইছে জোত সোমাই দিছোঁ পুৰিব দিম বিলাহী চাটনি বনাম ধুনীয়াকৈ কি যে সোৱাদ লাগিব ন গাইছ কিমান দিনৰ মূৰত খাই আছোঁ এয়া আমাৰ দালি হুইছেল মাৰিলেই গাইছ এতিয়া মানে কুকাৰৰ হুইছেলটো খোলা যোৱালৈকে মই আলু ফ্ৰাইখিনিয়ে বনাই লওঁ এয়া কেৰাহীটো বহাই দিছোঁ ইয়াতে ধুনীয়াকৈ আলু আলুখিনি ধুনীয়াকৈ ফ্ৰাই কৰি লওঁ ৰ'ব গাইচ আলু ফ্ৰাই কৰা হোৱাৰ পাছতে মই সেইখিনি তেলতে ধুনীয়াকৈ মানে কেইখন কেৰাহীতে মই মানে দালিখিনি চম্ভাৰ মাৰি দিব পাৰিম এই তুমি দেখা তো দহা পালে পেয়াজ জলকিয়া তারপর নিমক হালধি বাস আর এক কোনে দ এতিয়া কমাল লো ফ্লেমত সিজিব এ আর ওই দ তেল খিনিতে সমবাটো মাইরি দিম গাইজ সিখোস্থাস দেখা পাইছে মোৰ থালিখন ৰেডি হৈ গ'ল আৰু য'ত যিমান আপোনালোকে নাখায় এইখন মানে থালিৰ সমান হ'ব নোৱাৰে আপোনালোকেও নিশ্চয় জানে আৰু ইমান দিনৰ মই এনেকে খাই আছো বাপৰে বহুত মনটো ভাল লাগি আছে পুৰা শান্তি লাগি গৈছিল